ডিঙিত গামোচা লৈ কৰোণা ভেকচিন ললে প্ৰধানমন্ত্ৰী মোদীয়ে। ডিঙিত অসমৰ স্বাভিমানৰ গামোচা লৈ বন্তি প্ৰজ্বলন মোদীৰ। দেখি আৱেগিক অসমীয়া। ডিঙিত গামোচা লৈ তিনিদিনীয়া আমেৰিকা ভ্ৰমণ মোদীৰ। ডিঙিত গামোচা লৈ কৰ্ণাটকৰ মাইচুৰত প্ৰধানমন্ত্ৰীৰ যোগাসন। যোগ দিৱসত প্ৰধানমন্ত্ৰী মোদী। অসমীয়াৰ স্বাভিমান গামোচা ডিঙিত। মোদীৰ ডিঙিত অসমীয়া গামোচা, শিৰত গামোচাৰ পাগুৰি। এইসমূহ আছিল বিগত সময়ত অসমীয়াৰ ৰিয়া আলোড়িত কৰা খবৰ আৰু দৃশ্য। এতিয়া চাওক আজি আমাৰ অসম কাকতত প্ৰকাশিত এই খবৰটোলৈ। প্ৰতিজন অসমীয়াৰ দৰে প্ৰধানমন্ত্ৰী মোদীৰো অতিকৈ প্ৰিয় গামোচা নিলামৰ প্ৰস্তুতিত প্ৰধানমন্ত্ৰী মোদী। সন্মানসূচকভাৱে প্ৰধানমন্ত্ৰী মোদীৰ ডিঙিত পিন্ধাই দিয়া গামোচাখন নিলামৰ বাবে প্ৰস্তুতি সম্পন্ন কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। ইয়াৰ ভিতৰত আছে অসমৰ ডিং এক্সপ্ৰেছ হিমা দাসে প্ৰধানমন্ত্ৰী মোদীলৈ সন্মানসূচকভাৱে আগবঢ়োৱা অসমীয়া গামোচাখনো। আশা কৰা হৈছে হিমা দাসে প্ৰদান কৰা গামোচাই প্ৰধানমন্ত্ৰীৰ নিলামত ভাল দাম লাভ কৰিব। উল্লেখ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাতৰ সুযোগ পাওঁতে অসমীয়া গামোচা ডিঙিত পিন্ধাই সন্মান জনাইছিল দেশৰ আগশাৰীৰ খেলুৱৈ হিমা দাসে। কিন্তু পৰিতাপৰ কথাটো হ'ল যে 17 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিভিন্ন ব্যক্তি আৰু সংগঠনৰ পৰা পোৱা গামোচাৰ লগতে অন্যান্য উপহাৰ নিলাম কৰিব। নিলামৰ বাবে নিৰ্বাচন কৰা হৈছে মুঠ 1200বিধ সামগ্ৰী। এই নিলামৰ পৰা সংগ্ৰহিত টকা ব্যয় কৰা হ'ব নমামি গংগা অভিযানত। আৰু এই নিলাম হ'বলগীয়া সামগ্ৰীৰ ভিত্তিমূল্য স্থিৰ কৰা হৈছে 100 টকাৰ পৰা 10 লাখ টকা পৰ্যন্ত। আৰু ইয়াৰ ভিতৰত আশা কৰা হৈছে যে হিমা দাসে প্ৰদান কৰা গামোচাই প্ৰধানমন্ত্ৰীৰ নিলামত ভাল দাম লাভ কৰিব। প্ৰশ্ন উত্থাপন হৈছে যে অসমীয়াৰ স্বাভিমানকেই নিলাম কৰিবলৈ ওলোৱা নাই নে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে? অসমীয়াই হেঁপাহেৰে প্ৰধানমন্ত্ৰীক যচা মৰম আৰু আদৰৰ নিলাম নহয়নে এয়া?